हेलो एवरीवन मोर नतुन एटी रेसिपी भिडिओले आपनालोকক स्वागतम जनाइছো आशा কৰিছো ৰেচিপিটো বা আপোনালোকৰ পেটৰ কাৰণে বহুত বেছি কামত আহিব তো বলক ৰেচিপিটো স্টাৰ্ট কৰো ভাজি আছো তেলত শিঙি মাছ ইমান দাম তো শিঙি মাছকেইটা বহুত ডাঙৰ ডাঙৰো নহয় অলপ সৰুৱে তো এতিয়া মই শিঙি মাছখিনি ফ্ৰাই কৰি লওঁ তেলত তাৰপিছত শিঙি মাছ কিহৰ লগত বনাম দেখাই আছো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব মই এই পাতখিনি মিক্সিত পিছি ল'ম ইয়াত আছে নৰসিংহ পাত আছে নহৰু আছে জালুক আছে আৰু জলকীয়া আছে তলত আছে আৰু ভেদাইলতা পাতখিনি ওপৰতে দিয়া আছে ভেদাইলতা পাতখিনি মই সৰু সৰুকৈ কাটি লৈছো তেতিয়া পিচিবলৈ সুবিধা হ'ব আৰু নৰসিংহ পাতবোৰ যেহেতু সৰু সৰু কাটিবই নালাগে আৰু নহৰু দি দিছো একেলগে এটা নহৰু দিছো আৰু জালুক দিছো আৰু জলকীয়াও দিছো জালুক দিব লাগে ভেদাইলতা পাত নৰসিংহ পাত বনালে সেইকাৰণে জালুক দি দিছো এতিয়া এখিনি মই পিছি লওঁ পিছি লোৱাৰ পিছত কেনেকৈ বনাওঁ দেখাই আছোঁ যিসকলে বনাব নাজানে এনেধৰণে বনাই খাব পাৰে পেটৰ কাৰণে ভাল আৰু যিসকলে বনাব জানে তেওঁলোকৰ এতিয়া মোৰ এয়া ভেদাইলতা পাত নৰসিংহৰ পাত নহৰু এটা জালুক অলপমান আৰু জলকীয়া দি পিছা হৈ গ'ল এইপিনে ইয়াৰ জলকীয়া গুটি ওলাই আছে এইখিনি এতিয়া মই বনাম আঞ্জা তো কেৰাহীতে আগতীয়াকৈ মাছ ফ্ৰাই কৰি লৈছোঁ আৰু এতিয়া ইয়াতে ভেদাইলতা আঞ্জাখিনি বনাম তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ এইপিনে এতিয়া তেল দি পিঁয়াজ আৰু জলকীয়া এটা দি ভাজি আছোঁ এটাই দিছোঁ জলকীয়া কাৰণ যিহেতু পিছোঁতে মই জলকীয়া দিছোঁ এই তিনিটা আৰু জালুকো দিছোঁ গতিকে বহুত বেছি জ্বলা হ'ব আৰু আঞ্জা অলপে যিহেতু সেইকাৰণে মই জলকীয়া তেলত এটাই দিছোঁ এতিয়া এইখিনি পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি লওঁ তাৰপিছত দি দিম ভেদাইলতা পিচাখিনি এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি লওঁ এতিয়া পিঁয়াজখিনি অলপ সময় ভজা হৈ গ'ল এতিয়া তেলতে দিম এয়া নিমখ দিছোঁ নিমখ অলপে দিছোঁ যিহেতু অলপে আঞ্জা হয় তো নিমখ দিলোঁ নিমখ দিয়াৰ পিছত এতিয়া হালধি দিওঁ এয়া এতিয়া নিমখ আৰু হালধি দি দিলোঁ তেলতে দি দিছোঁ নিমখ আৰু হালধি এতিয়া পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া মই ভেদাইলতাখিনি দি দিওঁ এতিয়া দি দিলোঁ ভেদাইলতা আৰু নৰসিংহ এতিয়া এইখিনি অকণমান সময় এতিয়া এইপিনে আঞ্জা উতলিবলৈ লৈছে গৰম পানী দি দিলোঁ আৰু শিঙি মাছো দি দিলোঁ আঞ্জা উতলিবলৈ লৈছে আৰু অলপ পানী কমি গ'লে নমাই দিম আঞ্জা খাব পৰাকৈ ৰেডি হৈ যাব এইপিনে ভাজি আছোঁ পাপৰ আৰু পাপৰ ভাজি হ'লে ইয়াতে আকৌ ভাজিম মই এতিয়া পাপৰ ফ্ৰাই কৰা তেলতে পিঁয়াজ জলকীয়া দি দিলোঁ ভাজি আছোঁ এইখিনি আৰু ইয়াত মই ভাজিম এয়া এইপিনে কাটি ৰাখিছোঁ সৰু সৰুকৈ বিন আৰু আলু তেলতে আলু আৰু বিন ভাজিম আৰু ধনিয়া পাত দি দিম আৰু এয়া হৈছে লোকেল বিন আমাৰ ঘৰতে লগা বিন হয় নিজৰ গছত এয়া ফ্ৰাই কৰি আছোঁ বেঙেনা ফ্ৰাই কৰি হোৱাৰ পিছত এখন কেৰাহীতে আকৌ কিবা বনাম কি বনাওঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব বনাই আছোঁ এয়া দাইল আৰু ওলকবি আৰু ওলকবিটা হৈছে আমাৰ ঘৰৰ ওলকবি নিজৰ খেতিৰ ওলকবি তো
তো বহুত ধুনীয়া ওলকবিত সোৱাদ আৰু মূলা তেনেকৈ তো দাইল আৰু ওলকবি বনাই আছোঁ তো আশা কৰিছোঁ মোৰ আজি ঔষধি ৰেচিপিটো আপোনালোকৰ কামত আহিব যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোৰ ফেচবুক পেজত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব মই আইডিবোৰ তলতে দি থৈ দিম তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই গুড নাইট